মক টেষ্টৰ লাইভ দেখাই দিয়াৰ আগত আপোনালোকে আটাইতকৈ বেছি সুধি থকা যিটো কুৱেশ্যন আছিলে সেই কুৱেশ্যনৰ উত্তৰটো আপোনালোকক আজি মই লাইভ দেখাই দিব বিচাৰিছোঁ যে আপোনালোকৰ যিটো PDF ফাইল আছে PDF ফাইলটো কেনেকৈ ৰিনেম কৰিব লাগিব। PDF ফাইলটো আপোনালোকে ৰিনেম কৰিব লাগিব জাষ্ট এনেকৈ দেখিব পেপাৰ PAPER পেপাৰ। যদি প্ৰথম দিনা পৰীক্ষা আছে তেতিয়াহ'লে 01, নেক্সটৰ দিনা আছে যদি 02, তাৰ পিছৰ দিনা আছে যদি 03, তাৰ পিছৰ দিনা আছে যদি 04, তাৰ পিছত আছে যদি 5, তাৰ পিছত আছে যদি 06, তাৰ পিছত আপোনালোকে কোনো ধৰণৰ .pdf দিব নালাগে। এনেকৈ আপোনালোকৰ যিটো PDF ফাইল আছে যিটো আপলোড কৰিব পাৰিব এনেকৈ ৰিনেম কৰিব পাৰিব, ঠিক আছে। আৰু যিহেতুকে আজি মক টেষ্ট আছে, মক টেষ্টৰ কাৰণে আপোনালোকে যদি ফাইলটো ৰিনেম কৰে তেতিয়া জাষ্ট আপোনালোকে পেপাৰ বুলি ৰিনেম কৰিলেও হৈ যাব। গতিকে এইটো মই আপোনালোকক আজি যিটো মক টেষ্ট হ'ব সেইটোত আপলোড কৰি কিনে দেখাই দিম। লগতে আৰু এটা প্ৰশ্ন আপোনালোকে সুধি থাকে যে মক টেষ্টৰ সময়ত আপোনালোকে ব্লেংক পেজ আপলোড কৰিব পাৰিব নেকি। চাওক, ব্লেংক পেজ আপলোড নকৰিব। আগতে যদি কিবা A4 সাইজত লিখা বা জেৰক্স কৰা পেজ আছে সেইটো আপোনালোকে আপলোড কৰিব পাৰিব। গতিকে এতিয়া আমি মূল ভিডিঅ'টোলৈকে যাব বিচাৰিছোঁ, যিটো হৈছে মক টেষ্ট কেনেকৈ দিব লাগিব। মক টেষ্ট দিবৰ বাবে আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট আছে অফিচিয়েল ৱেবছাইটটোলৈকে যাব লাগিব। অফিচিয়েল ৱেবছাইটটোলৈকে গৈ আপোনালোকে যিটো মক টেষ্টৰ লিংক আছে ইয়াত চাওক আপোনালোকৰ আহি যাব। এই যি লিংক আছে আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব। তাৰ পৰা আহিও আপোনালোকে এই যি ৱেবছাইট আছে ৱেবছাইটটোলৈকে আহিব। গৈ বাকী একে প্ৰক্ৰিয়াৰ লগত আপোনালোকৰ গোটেই মক টেষ্টৰ প্ৰক্ৰিয়াটো কৰিব পাৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে আগবঢ়াৰ আগত আপোনালোকক এটা অনুৰোধ জনাব বিচাৰিছোঁ যে যদিহে আপোনালোকে এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ থাকোঁ। এতিয়া আপোনালোকে কি কৰিব লাগিব, ষ্টুডেণ্ট লগইনত ৰেজিষ্ট্ৰেশ্যন নম্বৰ, গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিব লাগিব। তাৰপিছত ৰেজিষ্টাৰ মোবাইল নম্বৰ দিব লাগিব। তাৰপিছত আপোনালোকৰ যিটো ডেট অফ বাৰ্থ আছে ডেট অফ বাৰ্থ দিব লাগিব। এতিয়া জাষ্ট আপুনি ছাবমিটত ক্লিক কৰক। ছাবমিটত ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ আপোনালোকৰ হোম বাটন আহি যাব। ইয়াত আপোনালোকৰ যিটো ডাউনলোড কিউ পেপাৰ আছে ডাউনলোড কিউ পেপাৰত ক্লিক কৰক। ইয়াত আপোনালোকে চাওক ডাউনলোড অপশ্যনত এক্টিভ হৈছে। ডাউনলোড যিটো অপশ্যন আছে সেই অপশ্যনটো আপোনালোকৰ এক্টিভ হৈছে। আৰু মক টেষ্ট আপোনালোকে ৰাতিপুৱা 8 বজাৰ পৰা 4:30 বজাৰ ভিতৰত, আবেলি 4 বজাৰ ভিতৰত দিব পাৰিব। ইয়াত আপোনালোকক চাওক, ইয়াত লিখিছে নোটত চাওক, আপলোডিং ফেচিলিটি ফৰ এনচাৰ স্ক্ৰিপ্ট উইল বি এভেইলেবল আফটাৰ 30 minutes অফ দ্য কমেন্সমেণ্ট অফ দ্য এক্সামিনেশ্যন এণ্ড উইল ৰিমেইন অপেন টিল 1 hour আফটাৰ দ্য এণ্ড অফ দ্য এক্সামিনেশ্যন। অৰ্থাৎ আপোনালোকৰ যিটো আপলোডিং ফেচিলিটি আছে, অৰ্থাৎ ইয়াত চাওক এনচাৰ আপলোড অপশ্যনটো এক্টিভ হোৱা নাই। এইটো আপোনালোকৰ পৰীক্ষা আৰম্ভ হোৱাৰ আধা ঘণ্টাৰ পিছত, ইয়াত চাওক 8:05 হৈছে, এইটো 8:30 এক্টিভ হৈ যাব। আৰু পৰীক্ষা শেষ হোৱাৰ 1 ঘণ্টা পিছলৈকে এইটো এক্টিভ থাকিব। এতিয়া আমাৰ যিটো কুৱেশ্যন পেপাৰ থাকিব, কুৱেশ্যন পেপাৰটো ডাউনলোড কৰিবৰ বাবে এইটো ইয়াত যি ডাউনলোড অপশ্যন আছে ডাউনলোড অপশ্যনত আমি কি কৰিম, ক্লিক কৰিম। ইয়াৰ পিছত এইটো আপোনালোকৰ কি হ'ব, অ'পেন হ'ব। ইয়াত গাইডলাইন দিয়া আছে, কি দিয়া আছে মই পঢ়ি দিব বিচাৰিছোঁ। এতিয়া আপোনালোকে যেতিয়া ডাউনলোড বটনত ক্লিক কৰিব মক টেষ্টৰ যিখন গাইডলাইন আছে গাইডলাইনখন আপোনালোকৰ ডাউনলোড হ'ব। এতিয়া আমাৰ গাইডলাইনখনত কি বিশেষ কথা কৈছে সেইটো আপোনালোকক ক'ব বিচাৰিছোঁ। ইয়াত দিছে পৰীক্ষাৰ সময়ত পৰীক্ষাৰ্থীসকলে এই নিৰ্দেশিকাসমূহৰ পৰিৱৰ্তে পৰীক্ষাৰ প্ৰশ্ন গঠন কৰিব পাৰিব। অৰ্থাৎ ইয়াত কোৱা হৈছে আপোনালোকে আজি মক টেষ্টত এইখন ডাউনলোড কৰিলে, কিন্তু যেতিয়া পৰীক্ষা থাকিব, ফাইনেল পৰীক্ষাৰ দিনা আপোনালোকৰ যিখন কুৱেশ্যন পেপাৰ থাকিব কুৱেশ্যন পেপাৰখনহে ডাউনলোড হ'ব, এই ফাইলটো নহয়। ইয়াত দিছে তোমালোকৰ চোৱা, এই অনুশীলনমূলক পৰীক্ষাৰ উদ্দেশ্য হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ে অনুষ্ঠিত কৰিব লোৱা উত্তৰ পূব ভাৰতৰ সৰ্ববৃহৎ আৰু প্ৰথমটো অনলাইন মাধ্যমত হ'বলগীয়া মুক্ত পাঠ্যপুথি পৰীক্ষাৰ প্ৰক্ৰিয়াটোৰ লগত পৰীক্ষাৰ্থীসকলক চিনাকি কৰি দিয়াৰ। অৰ্থাৎ এইটো মূল উদ্দেশ্য হৈছে উত্তৰ পূব ভাৰতৰ বৃহৎ আৰু প্ৰথমটো অনলাইন মাধ্যমত অনুষ্ঠিত হ'ব অপেন টেক্সটবুক এক্সামিনেশ্যনৰ লগত ছাত্ৰ ছাত্ৰীসকলক চিনাকি কৰি দিয়াৰ। যি পইণ্টটো দিছে, পইণ্টটোত 2 নম্বৰ যিটো পইণ্ট আছে 2 নম্বৰ পইণ্টত কৈছে যে এই অনুশীলনমূলক পৰীক্ষাত কোনো ধৰণৰ বিষয় জ্ঞানৰ ওপৰত অহা নাই। এইটো তোমালোকক জাষ্ট চেক কৰিবহে দিছে, কাৰণ ফাইনেল পৰীক্ষাত তোমালোকৰ কোনো ধৰণৰ অফলাইন মোড নাথাকে ছাবমিট কৰা। তোমালোকৰ কৈছে তোমালোকে কেইটামান হাতে লিখা বা জেৰক্স কৰা ছপা প্ৰিণ্টেড যিকোনো A4 সাইজৰ পেপাৰ স্কেন কৰি PDF ফাইলকে তৈয়াৰ কৰি 5 MB তলত
আপলোড কৰিব লাগিব 1 নম্বৰত কৈছে তোমালোকে স্মাৰ্টফোন বা কম্পিউটাৰত এটা উপযুক্ত এপ ইউজ কৰিব লাগিব 2 নম্বৰত কৈছে যে ফটো তুলি কিনে যাতে তোমালোকে স্ক্যান নকৰা ঠিক আছে ডাইৰেক্ট বনাব দিছে তোমালোকৰ যেটো পিডিএফ ফাইল আছে নহলে তোমালোকৰ যেটো ফাইল সাইজ 5 MB কৈ ওপৰত গুচি যাব স্ক্যান কৰোতে ব্ল্যাক এণ্ড হোৱাইট ইউজ কৰিব দিছে এণ্ড ৰিনেমিং কেনেকৈ কৰিব লাগে হেতু দিছে মই ইতিমধ্যে কৈছো 5 নম্বৰ যোনকেইটা চিহ্ন দিছে এইটা তোমালোকে ইউজ কৰিব নোৱাৰা যেতিয়া আপলোড কৰিবা আপলোড কৰোতে ব্ল্যাঙ্ক পেজ আপলোড কৰিব মানা কৰিছে তোমালোকক যেতিয়া আপলোড কৰিবা তোমালোকে মনত ৰাখিবা যে তোমালোকৰ যি সেনসিটিভ ডাটা আছে বা গুৰুত্বপূৰ্ণ যি ইনফৰমেশন আছে ইনফৰমেশনৰ কোনো ধৰণৰ ডকুমেন্ট ফটো কিনে আপলোড নকৰিবা গতিকে এইখন আছিল তোমালোকৰ নিৰ্দেশিকা ইয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব যিকোনো আগতে লিখাই থকা 10টা পৃষ্ঠাৰ PDF ফাইল এটা বনাব কেনেকৈ বনাব লাগে আপোনালোকে মই জানো ইতিমধ্যে এইবিলাকৰ লগত অৱগত হৈছে সেই PDF ফাইলটো বনাই ৰিনেম কৰিব ৰিনেম কেনেকৈ কৰিব লাগিব মই ভিডিওৰ আৰম্ভণিতে কৈ দিছো হেনেকে ৰিনেম কৰিব লাগিব ৰিনেম কৰি ইয়াত যেটো এনসাৰ আপলোড অপচন আছে এনসাৰ আপলোড অপচনত ক্লিক কৰিব লাগিব এতিয়া চাওক আপলোড কৰিবৰ বাবে আপলোড অপচনত ক্লিক কৰক ক্লিক কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব ইয়াত যেটো চুজ ফাইল আছে চুজ ফাইলত ক্লিক কৰিব লাগিব তাৰপিছত ইয়াত আপোনালোকৰ বিভিন্ন ধৰণৰ অপচন আহি গৈছে চুজ এন একচন বুলি আপোনালোকে ফাইলত ক্লিক কৰিব ফাইলত ক্লিক কৰাৰ পিছত আপোনাৰ যেটো ফোল্ডাৰত পিডিএফ ফাইলটো সেভ হৈছিল হেতু লৈকে যাব লাগিব ইয়াত চাওক কোনটো অপচনত আছে হেতু ফোল্ডাৰ আপুনি বাছিব লাগিব মোৰ ইয়াত আছিল ডাউনলোডত গতিকে ডাউনলোডত মই যাম যোৱাৰ পিছত ইয়াত চাওক মোৰ ইয়াত দুটা ফাইল আছে এটা আছে পেপাৰ আৰু এটা আছে ডাউনলোড কি পেপাৰ এটা ৰিনেম কৰিব দিয়াৰ মূল কাৰণে হৈছে আপোনালোকে যাতে আপলোড কৰোতে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহয় ভুলতে আপোনালোকৰ বেলেগ পিডিএফ ফাইলো যাতে আপলোড নহয় গতিকে মই ভিডিওৰ আৰম্ভণিতে কৈছিল আজি মই পেপাৰ যেটো পিডিএফ ফাইল আছে ইটো মই আপোনালোকৰ আপলোড কৰিম এতিয়া চাওক ইয়াত আপোনালোকৰ আহি গৈছে paper.pdf ইয়াত আপলোড কৰিবৰ বাবে আপোনালোকে যেটো আপলোড অপচন আছে আপলোড অপচনত ক্লিক কৰক ঠিক আছে এনেকৈ কৰাৰ পিছত আপোনালোকৰ এটা পপআপ আহিব পপআপটো কেনেকৈ আহিব হেতু মই দেখাই দি আছে ইয়াত চাওক এনসাৰ পেপাৰ আপলোডেড সাকসেসফুলি ওকে অৰ্থাৎ মোৰ যোনটো এনসাৰ পেপাৰ আছিল হেতু মোৰ আপলোড হৈ গ'ল ইয়াৰ পিছত আপোনালোকে যদি চেক কৰিব বিচাৰে তেতিয়া হলে ইয়াত চাওক মই এটা বস্তু আপোনালোকক দেখাই দি আছো ইয়াত চাওক আপোনালোকে যিয়ে নকৰক যি ৰিনেমে নকৰক আপোনালোকে যেতিয়া আপলোড কৰিব আপলোড কৰাৰ পিছত অটোমেটিক সেই যি ফাইল আছে সেই ফাইলটো আপোনালোকৰ যি ৰোল নম্বৰ আছে ৰোল নম্বৰ আৰু পেপাৰ কোডেদি বা সাবজেক্ট কোডেদি অটোমেটিক ৰিনেম হৈ যাব গতিকে আপোনালোকে ইমান টেনচন ল'ব নালাগে আপোনালোকৰ যেটো পিডিএফ ফাইল লাগিব পিডিএফ ফাইলটো যদি প্ৰথম দিনা পৰীক্ষা থাকে তেতিয়া পেপাৰ 01 ৰিনেম কৰিব নেক্সট দিনা থাকিলে পেপাৰ 02 তাৰ পিছত দিনা পেপাৰ 03 তাৰ পিছত দিনা পেপাৰ 04 তাৰ পিছত দিনা পেপাৰ 05 তাৰ পিছতো যদি আছে তেতিয়া হলে পেপাৰ 06 এনেকৈ ৰিনেম কৰিব পিছৰ দিনা ডট নিদিব গতিকে আশা কৰিছো আপোনালোকক এই ভিডিওটোৱে কিছু পৰিমাণে হলেও উপকৃত কৰিলে যদিহে ভাবে আপোনালোকক এই ভিডিওটোৱে কিছু পৰিমাণে হলেও উপকৃত কৰিছে তেতিয়া হলে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিওটো যিমান পাৰে সিমান লাইক কৰক এই ভিডিওটো যিমান পাৰে সিমান শেয়াৰ কৰক ইয়াতে মই আপোনালোকক এটা বিশেষ অনুৰোধ জনাব বিচাৰিছো যে মই ভাবি আছো যিমান দিন পৰীক্ষা থাকিব যিমানটা শিফট পৰীক্ষা থাকিব প্ৰত্যেকটো শিফটৰ কাৰণে মই এটা ভিডিও বনাম বেছি 30-40 সেকেন্ড মানৰ যত আপোনালোকৰ এক্সামৰ যেটো ডাইৰেক্ট লিংক থাকিব ডাইৰেক্ট লিংকটো দি দিম আৰু কেনেকৈ ডাউনলোড কৰিব লাগিব আৰু আপলোড কৰিব লাগিব হেতু দেখাই দি দিম আপোনালোকে এই ভিডিওটো বিচাৰে নে নিবিচাৰে হেতু মোক কমেন্ট কৰি জনালে মই ভাল পাম আপোনালোকৰ মৰম আৰু সহাৰি দি থাকিব অন্য এটা ভিডিওত লগ পোৱা প্ৰতিশ্ৰুতি ৰাইজলৈকে মই যদি কলিতা এই ভিডিওটো বিদায় ল'ব বিচাৰিছো ধন্যবাদ জয় আই অসম